বায়ু সন্তে ৰূপ দ্বাৰে তেজৰ প্ৰখ্যাত এৰাম তেজৰ জন্মিলা পুত্ৰ ৰস তেজল জলৰ কুমাৰ গন্ধ সমে ভৈলা স্থল শব্দ আদি কৰি আজ তেক গুণচয় পৃথিৱীত হবে আছে নাহিকে সংশয় তন্মাত্ৰত হন্তে পাছে শুৱে ভূতপতি স্বৰূপত জানিবাবি দূৰ মহামতি এহি মতে জন্মি আয়া ছয় দেৱ ছয় ব্ৰহ্মান্দ্ৰ জীৱে কেহু সমৰ্থনো হয় নিগদতি তত্ত্বগণ হে কৃষ্ণ স্বামী কোটিশত বাৰহেৰা প্ৰণামো আমি নমো নমো দেৱতজু পদহত পত্ৰ ভকতৰ তাপহাৰী যেন চেত ছত্ৰ যাহাক আশ্ৰয় কৰি বৈষ্ণৱসকলে সংসাৰৰ তাপকহ ৰয় কৌতূহলে যেন পৰ্ণ গৃহ পাই প্ৰবাসী সকলে পথশ্ৰম এৰাই আশা কয় কৌতূহলে শুনিও কেন দুখ প্ৰভু কৃপাময় সংসাৰৰ তিনি তাপে জীৱক পুৰয় আৱত তাপত নেৰা বয় জীৱ গণ যাওঁৱে তজু পাদ পদ্মে নপখে শৰণ এতেকে তোমাৰ তাপ শাৰী দুই পাৱে লৈলো শৰণ আমি সবে সৰ্বভাৱে জাত সন্তে গংগা দেৱী ভৈলন্ত উৎপত্তি ইহা গণ ভজি লোক যাই অধুগতি কেৱল ভক্তি কজিতো হৃদয়ত ধৰি ধীৰ হুয়া চলে লোক বৈকুণ্ঠ নগৰী হেন চৰণত আমি পখিলো শৰণ কৃপা কৰা জয় জয় দেৱনাৰায়ণ তোমাৰ কৃপালু গুণ কি কহিব আমি ভকত জনক দায়া সদা কৰা স্বামী তাৰাক কৃপায়ে নানা ধৰা অৱতাৰ হেন বান্ধৱৰ পাৱে কৰো নমস্কাৰ মিছা দেহ গেহেজাৰ অহংকাৰ ভাৱ হৃদয়ে
কন্তে তাৰ দূৰ যে স্বভাৱ তাতই আমি তত্ত্বগণে কৰিলো আশ্ৰয় প্ৰসন্ন হৈয়োক দেৱ দেৱ কৃপাময় জুনু বোলা হৃদয়ে থা কন্তে পাদ পদ্ম তেবে কেনে তোমাৰো অয়তি সদ্ম শুনিয়োক বাপতেবে উত্তৰ ইহাৰ বহিমুখ ইন্দ্ৰিয়ে ঋণ মন যাৰ সিটো মহা অজ্ঞানী ৰম পাপীচয় তজু ভক্ত সভাৰূপী থকনে দেশয় নুহিবাতো মাৰ যত যত মহান্ত তাৰায়েহি সময় তকন চাৱন্ত মই ধনৱন্ত শ্ৰেষ্ঠ হেন মতি যাৰ সাধু হবে দেখে তাক বিস্তাৰ আকাৰ এহি হেতু নাহি কয় সাধু সংগ তাৰ হৰি কথা শ্ৰৱণে কৌ তোক হৈবে আৰ এতেকে হৃদয়ে থাকন তেও